নমস্কাৰ, আপোনাৰ প্ৰশ্ন মোৰ উত্তৰ এই শিতানটোলৈ মই ইউটিউব চেনেলৰ এই শিতানটোলৈ আপোনাক মই স্বাগতম জনাইছোঁ। আপোনাৰ যদি প্ৰশ্ন আছে বা মোৰ ইউটিউব চেনেলটোৰ সম্পৰ্কে কিবা দিহা পৰামৰ্শ আছে অনুগ্ৰহ কৰি আপুনি কমেণ্টত জনাব। এগৰাকী মাইক্ৰ'বায়'লজিষ্ট হিচাপে মই তাৰ যথোপযুক্ত উত্তৰ দিবলৈ চেষ্টা কৰিম। আহক, আজি আপোনালোকে পঠোৱা প্ৰশ্নসমূহ লওঁ। মই ডক্টৰ মৃদুল মালাকাৰ। প্ৰথম প্ৰশ্নটো কৰিছে এলিয়া হুছেইনে। তেখেতে লিখিছে, ছাৰ মোৰ ইউৰিক এচিড আছে, মোৰ ভৰিখন বহুদিনৰ পৰা বিষ, প্লিজ উপায় দিব। ইউৰিক এচিডৰ ওপৰত মই ইতিমধ্যেই মোৰ আপোনাৰ প্ৰশ্ন মোৰ শিতানৰ 3 নম্বৰ ভাগটোত আৰু 6 নম্বৰ ভাগটোত ইউৰিক এচিডৰ সম্পৰ্কে মই ইতিমধ্যেই কৈছোঁ। আপুনি সেই দুটা ভিডিঅ' চাব পাৰে। তথাপি মই কেইটামান পইণ্ট কৈ দিওঁ। ইউৰিক এচিড সাধাৰণতে কি হয়, যিবোৰ খাদ্যত পিউৰাইন থাকে, সেই পিউৰাইন থকা খাদ্যসমূহৰ পৰা এটা বৰ্জনীয় প্ৰডাক্ট হ'ল ইউৰিক এচিড। গতিকে পিউৰাইন থকা খাদ্যসমূহ, বিশেষকৈ ধৰক কিছুমান মাংস, সৰু মাছ বা বিয়াৰ, আপোনাৰ শুকান মাহ বা বিন, এনেকুৱা ধৰণৰ খাদ্যসমূহ সাধাৰণতে পিউৰাইন থাকে। গতিকে এই ধৰণৰ খাদ্যসমূহ আপুনি পাৰাপক্ষম ত্যাগ কৰক। অন্য কিছুমান কাৰণত হ'ব পাৰে, যেনে ধৰক বংশগত হ'ব পাৰে বা অতিপাত চাপত থাকিলে, অতিপাত ট্ৰেছত থাকিলে আপোনাৰ হ'ব পাৰে, ওজন বেছি হ'লে হ'ব পাৰে। গতিকে আপুনি চাপত নাথাকিব, ওজন নিয়ন্ত্ৰণ কৰক যদি আপোনাৰ ওজন বেছি। আৰু তাৰপিছত আৰু বিভিন্ন ৰোগৰ ক্ষেত্ৰতো ইউৰিক এচিড বঢ়াটো দেখা যায়। যেনে ধৰক আপোনাৰ কিডনী ৰোগ থাকিলে, লিভাৰ ৰোগ থাকিলে, ডায়েবেটিছ, আপোনাৰ থাইৰয়ডৰ যদি হাইপ'থাইৰয়ডিজিম হয়, থাইৰয়ডৰ লেভেল যদি কমি যায়, বা আপোনাৰ ধৰক চিৰ'চিছ থাকিলে বা কেঞ্চাৰৰ বিভিন্ন কেমিঅ'থেৰাপি লোৱাৰ ফলতো এগৰাকী ব্যক্তিৰ ইউৰিক এচিড বাঢ়িব পাৰে। গতিকে প্ৰথম কথা হ'ল মিঠা বস্তুটো ত্যাগ কৰক। যদি আপোনাৰ ইউৰিক এচিড বাঢ়িছে তেতিয়াহ'লে মিঠা বস্তু ত্যাগ কৰক, পানী বেছিকৈ খাওক, আপোনাৰ মদ, বিয়াৰ এই ধৰণৰ বস্তুসমূহ ত্যাগ কৰক, আজাতীয় খাদ্যৰ পৰিমাণ বঢ়াই দিয়ক আৰু চিকিৎসকৰ পৰামৰ্শ নোহোৱাকৈ কোনো ধৰণৰ ঔষধ যাতে গ্ৰহণ নকৰে, কাৰণ কিছুমান ঔষধৰ ছাইড এফেক্টৰ ফলতো ইউৰিক এচিড বাঢ়িব পাৰে। পিছৰ প্ৰশ্নটো লওঁ। পিছৰ প্ৰশ্নটো কৰিছে আপোনাৰ অংকুৰ দাসে। তেখেতে লিখিছে, দাদা ভৰিৰ বিষৰ মানে উপায়। গতিকে ভৰিৰ বিষৰ ওপৰতো মই মোৰ আপোনাৰ প্ৰশ্নৰ উত্তৰ এই ভিডিঅ'ৰ 6 নম্বৰ ভাগটো আৰু 7 নম্বৰ ভাগটোত ভৰিৰ বিষৰ ওপৰতো মই কৈছোঁ। তথাপি মই আপোনাৰ প্ৰশ্নসমূহ উত্তৰ হিচাপে কৈ দিওঁ কেইটামান পইণ্ট। ভৰিৰ বিষ আপোনাৰ বিভিন্ন কাৰণত হ'ব পাৰে। ক'ৰবাত খুন্দা খালে হ'ব পাৰে, ভৰি দুখনত যদি অতিপাত ব্যৱহাৰ হয়, অভাৰ ইউজ হ'লে হ'ব পাৰে, পেৰিফেৰ আৰ্টাৰী ডিজিজ হ'ব পাৰে যদি ভৰিত আপোনাৰ ভালকৈ তেজৰ সঞ্চালন নহয়, বিশেষকৈ আপোনাৰ তল অংশত, বা ডিপ ভেইন থ্ৰম্বোছিছ হ'লে হ'ব পাৰে, তাৰপিছত আপোনাৰ ভৰিত যদি তেজ গোট মাৰে এনেকুৱা ধৰণৰ হ'ব পাৰে, ইলেক্ট্ৰলাইটৰ ইম্বেলেঞ্চ হ'লেও হ'ব পাৰে, বা স্পাইনেল ষ্টৰিঅ'চিছ হ'লে হ'ব পাৰে, আৰ্থ্ৰাইটিছ হ'লে হ'ব পাৰে, আপোনাৰ মাছল ক্ৰাম্প হ'লে হ'ব পাৰে, টেণ্ডিনাইটিছ হ'লে হ'ব পাৰে, তাৰপিছত নাৰ্ভ যদি ডেমেজ হয় তেতিয়াও হ'ব পাৰে, বা আপোনাৰ বনত যদি ইনফেকশ্যন হয়, এইবোৰ কাৰণতো আপোনাৰ ভৰিৰ বিষ হ'ব পাৰে। আৰু ভালেখিনি কাৰণ আছে ভৰি বিষ হোৱাৰ। এতিয়া আপুনি কি কৰিব, বৰফ লগাই চাব পাৰে বিষোৱা অংশত যদি ফুলিছে, ভৰি দুখনক আপুনি বিৰাম দিব, ৰেষ্ট দিব ভৰি দুখনক, যদি এই আপোনাৰ কম্প্ৰেশ্যন জোতা পিন্ধিব ভৰি দুখনত, যাতে এটা হেৰি থাকে, আপোনাৰ ছাইজ কি ছাইজৰ জোতা পিন্ধিছে, সেইবোৰ কথাও আপোনাৰ নিৰ্ভৰ কৰে, মালিছ কৰি চাবও পাৰে। নহ'বলৈ, ভৰি বিষ নহ'বলৈ আপুনি কি কৰিব পাৰে, নিয়মিত ব্যায়াম কৰক, দৈনিক আপোনাৰ 30 মিনিটমানকৈ ব্যায়াম কৰক, সপ্তাহত কমেও 5 দিন ব্যায়াম কৰক, আপোনাৰ ওজন যদি বেছি ওজন নিয়ন্ত্ৰণ কৰক, স্মোক নকৰিব কেতিয়াও, বা কোন স্মোক নকৰিব, আপোনাৰ ৰক্তচাপ আৰু কলেষ্টেৰল লেভেল আপুনি নিয়ন্ত্ৰণ কৰক যদি নৰ্মেলৰ ভিতৰতে থাকে, আৰু যদি আপুনি আপোনাৰ মাদক দ্ৰব্যৰ হেবিট আছে, এলকহল লোৱাৰ হেবিট আছে, তেতিয়াহ'লে আপুনি ত্যাগ কৰক বা সীমিতলৈ কমাই আনক। এইখিনি কৰি চাওক। পিছৰ প্ৰশ্নটো লওঁ। এইটো প্ৰশ্ন কৰিছে আব্দুল আলী। তেখেতে লিখিছে, দাদা পেট কামোৰৰ উপায় দিবচোন। আপোনাৰ পেট কামোৰণি বিভিন্ন কাৰণত হ'ব পাৰে। ধৰক আপোনাৰ ইনফেকশ্যন হ'লে, আপোনাৰ যদি কনষ্টিপেশ্যন, শৌচ কোচা হ'লে হ'ব পাৰে, গেষ্ট্ৰ'ইণ্টেষ্টাইনাইটিছ হ'লে হ'ব পাৰে, ইনডাইজেশ্যন হ'লে, ভালকৈ যদি হজম নহয় আপুনি যি খাইছে, ইনডাইজেশ্যন হ'লে হ'ব পাৰে, আপোনাৰ বিভিন্ন ধৰক বমি হ'লে বমি হ'ব পাৰে, বেছি অতিপাত চাপত থাকিলেও হ'ব পাৰে আপোনাৰ, আৰু যদি আপোনাৰ এচিড প্ৰতিপ্ৰবাহ, ডায়েৰিয়া হ'লে, এচিড প্ৰতিপ্ৰবাহ হ'লে, ডিচেণ্ট্ৰি হ'লে, এনেকুৱা বিভিন্ন কাৰণত আপোনাৰ পেটৰ কামোৰণি হ'ব পাৰে। পেটৰ কোনটো অংশত কামোৰণি হৈছে সেইটো পৰীক্ষা কৰি আপোনাৰ ক্লিনিকেল ডায়েগনচিছৰ ওপৰত ভিত্তি কৰি সাধাৰণতে পেটৰ কামোৰণিৰ কি কাৰণে হৈছে জানিব পৰা যায়।
এতিয়া আপুনি কি কৰিব কি কৰিব বুলি কোৱাৰ লগে লগে যদি পাটকামুৰি নহ'বলৈ সুখম আহাৰ আপুনি কি খাদ্য খাইছে বেছি মছলা পাতি বেছি জলকীয়া থকা এনেকুৱা ধৰণৰ খাদ্যসমূহৰ পৰা বিৰত থাকক সুখম আহাৰ গ্ৰহণ কৰক পানী সঘনাই খাওক পানী বেছিকৈ খাওক আপোনাৰ ব্যায়াম দৈনিক ব্যায়াম কৰক কম কম কমকৈ খাওক কেনেকৈ ধৰণৰ কৰক আৰু যদি আপোনাৰ আদা খাইছে আদা খাব পাৰে আপোনাৰ আদাই জিঞ্জাৰলে থাকে যিয়ে কামোৰণিত মানে সহায় কৰে ডায়েৰিয়াটো সহায় কৰে গতিকে আদা খাব পাৰে যদি হৈছে ড্ৰিংকিং আৰু স্মকিং সম্পূৰ্ণৰূপে ত্যাগ কৰক তাৰপিছত যিবোৰ খাদ্য হজম হওঁতে সময় লাগে সেই ধৰণৰ খাদ্যসমূহ ত্যাগ কৰক হাৰ্ড খাদ্যসমূহ ত্যাগ কৰক আল্টিমেটলি তাৰপিছত নেমু পানীত অকণমান বেকিং চ'ডা দি আপুনি খাই চাব পাৰে যদি আপোনাৰ পেট কামোৰণি হৈ আছে ডালচেনি খাব পাৰে লং আপোনাৰ জিৰা জিৰা খাব তুলসী এটা খুব ভাল ডাবৰ পানী খাই চাব পাৰে মাৰ ভাত কল এই ধৰণৰ বস্তুসমূহ খাই চাব পাৰে আপোনাৰ পেট কামোৰণিৰ কাৰণে তাৰপিছত তাৰপিছৰ বস্তুটো লওঁ এইটো লৈছে মনোজ শইকীয়া তেখেতে লৈছে ছাৰ মোৰ উশাহ ল'লে বহুত কষ্ট হয় উশাহত কষ্ট বুলি কোৱাৰ লগে লগে আপোনাৰ বিভিন্ন সময় কাৰণ হ'ব পাৰে এটা হ'ব পাৰে প্ৰধান কাৰণ হ'ব পাৰে আপোনাৰ হাওঁ ফাওঁ বা লাঙত হোৱা সমস্যাৰ কাৰণে নাইবা ক্ৰনিক অবষ্ট্ৰাক্টিভ পালমোনাৰী যদি ডিজিজ থাকে সেনেকুৱা কাৰণ হ'ব পাৰে হাৰ্টৰ প্ৰব্লেম হ'লে হ'ব পাৰে নিউমনিয়া আপোনাৰ ব্ৰনকাইটিছ হ'লে হ'ব পাৰে ক্ৰনিক যদি পেনিক এটাক যদি আহে আপোনাৰ সেনেকুৱা হ'ব পাৰে এংজাইটি আপোনাৰ এনিমিয়া যদি তেজৰ পৰিমাণটো কমি আহে আপোনাৰ দেহত স্মকিঙৰ কাৰণে আপোনাৰ যদি স্মকিং আপুনি যদি আপোনাৰ যদি অভ্যাস আছে স্মকিঙৰ তাৰ কাৰণে আপোনাৰ এনেকুৱা ধৰণৰ হ'ব পাৰে মানে কি কৰিব বুলি ক'লে স্মকিং প্ৰথম কথা আপুনি যদি আপোনাৰ ধূমপানৰ অভ্যাস আছে ধূমপান ত্যাগ কৰক টবেকো ত্যাগ কৰক যদি আপুনি চাদা চাদা জাতীয় লোৱা অভ্যাস আছে সেই ধৰণৰ বস্তু ত্যাগ কৰক যেতিয়া বহিব স্থিৰ হৈ চিধা কৰিব সেইটো আপোনাৰ হেবিট কৰি লওক যে আপুনি যেতিয়া বহিব স্থিৰ হৈ যাতে বহে হেৰি হৈ বহে তেতিয়া আমাৰ কি হ'ব বতাহটো অহা যোৱা কৰাত আপোনাৰ উশাহটো পাছ হোৱাত সহায় হ'ব যিবোৰ ঠাইত প্ৰদূষিত ঠাইসমূহৰ ত্যাগ কৰক যেনে ফেক্টৰী চেক্টৰী য'ত মানে আপোনাৰ বায়ুটো প্ৰদূষিত হৈ থাকে সেনেকুৱা ঠাইসমূহৰ পৰা ত্যাগ কৰক যিবোৰ বস্তুৰ পৰা এলাৰ্জি হ'ব পাৰে সেনেকুৱা এলাৰ্জেনৰ পৰা আপুনি আঁতৰত থাকক আপোনাৰ যদি ওজন বেছি ওজন নিয়ন্ত্ৰণ কৰক অতিমাত্ৰাৰ উৎসাহ অতিমাত্ৰাৰ উদ্যম এনে যিটো অভাৰ এক্সাইটমেণ্ট এনেধৰণৰ সেইখিনিও আপুনি কণ্ট্ৰল কৰিব পাৰিব লাগিব প্ৰথম কথা তাৰপিছত যিটো খাই ভালকৈ খাব টোপনি ক্ষতি নকৰিব আৰু তাৰপিছতে যদি আপোনাৰ এই সমস্যাটো কমা নাই তেতিয়াহ'লে আপুনি এইখিনি কৰাৰ পিছত নকমিলে আপুনি চিকিৎসক লগ কৰিব লাগিব পিছৰ প্ৰশ্নটো লওঁ এইটো প্ৰশ্ন কৰিছে এলিজা লস্কৰ তেখেতে লিখিছে ছাৰ মোৰ ফেচত তিল আছে কি কৰিম মুখত তিল আপোনাৰ জেনেটিক কাৰণে আহিব পাৰে আপোনাৰ মুখত তিল থকাটো সমস্যা নে আপুনি কি ধৰণৰ মই ধৰিব পৰা নাই যদি আপোনাৰ এইটো জেনেটিকেলি আপোনাৰ মুখত তিল আছে বা এইটো তিলটোৰ কোনো ধৰণৰ আকাৰৰ পৰিৱৰ্তন হোৱা নাই একেই আছে তেতিয়াহ'লে বৰ বিশেষ চিন্তাৰ কোনো মই ভাবোঁ কোনো প্ৰশ্ন নাই গতিকে তথাপি আপুনি যিহেতু এইটো এটা সমস্যা বুলি ধৰি লৈছে ছান এক্সপ'জাৰৰ কাৰণে হেনো কলা দাগ হ'ব পাৰে যদি তিল নহয় কলা দাগ হয় সেইটো আপুনি বেছি বিশেষকৈ বেছি ভালকৈ গম পাব তথাপি তিলৰ যদি পৰিৱৰ্তন হৈছে বা এনেকুৱা হৈছে তেতিয়াহ'লে বিভিন্ন হ'ব পাৰে দেই লিভাৰ প্ৰব্লেমৰ হ'ব পাৰে লিভাৰ স্পট হ'লে হ'ব পাৰে কেঞ্চাৰ হ'লে হ'ব পাৰে এইবোৰ আকাৰ বা চাইজৰ পৰিৱৰ্তন হ'ব বা নতুনকৈ তিল উৎপন্ন হ'ব নৰ্মেলতকৈ বেছি গতিকে কি কি কৰিব বুলি ক'লে ছান প্ৰটেকশ্যন স্কিনটো ছানৰ পৰা প্ৰটেক্ট স্কিন প্ৰটেক্ট কৰক বাহিৰত ওলাই যোৱাৰ আগতে আপুনি ছানস্ক্ৰীন ব্যৱহাৰ কৰক তাৰপিছত আপোনাৰ চশমা বা এনেকুৱা গোটেই বডি কভাৰ বা কাপোৰ এনেকুৱা ধৰণৰ কভাৰ আপ কৰক ইউভি লাইটৰ পৰা আপুনি আঁতৰত থাকক গতিকে এইখিনি কৰক তাৰপিছত আপুনি কি কওক কি কি গুচাবৰ কাৰণে কিন্তু প্ৰথম কথা তাত আয়ডিন এপ্লাই কৰি চাব পাৰে আপোনাৰ তিলটোত আয়ডিন এপ্লাই কৰি চাব পাৰে যিয়ে ভিতৰৰ তিলটো ডাৰ্ক কৰিব ডাৰ্ক কৰি আপোনাৰ ব্ৰেক কৰি আপোনাৰ স্কিনৰ লগত মেটচ কৰাই দিব চাৰ্জাৰী কৰিও আপোনাৰ ৰিমুভ কৰিব পাৰি তিল যদি আপুনি অতিপাতে প্ৰব্লেম পাইছে চাৰ্জাৰী কৰি ৰিমুভ কৰিব পাৰে তাৰপিছত টি চাহৰ ট্ৰি অইল যিটো আছে চাহ অইল যিটো চাহৰ চাহ তেল আছে সেইটো লগাই চাব পাৰে হাইড্ৰজেন পেৰক্সাইড লগাই চাব পাৰে এল'ভেৰা লগাই চাব পাৰে আপুনি এপল চাইডাৰ ভিনেগাৰ লগাই চাব পাৰে আপুনি হালধি আপোনাৰ হালধি লগাইও চাব পাৰে তাৰপিছত বেকিং চ'ডা আৰু কেষ্টৰ অইল এই দুটা মিক্স কৰি এটা বনাই পিনি আপুনি তাত লগাই চাব পাৰে মই ভাবোঁ আপোনাৰ তিলটো এটা সমস্যা হ'ব নালাগে আচলতে তিলটো বিভিন্ন বহুত ডক্টৰ তিলটো মুখত তিল থকাৰ কাৰণে ধুনীয়াই দেখি যদি আপোনাৰ এইটো বংশগত হয় বা ছান এক্সপ'জাৰৰ কাৰণে হয় যদি আপুনি ছানৰ পৰা প্ৰটেকশ্যন লৈ পিনে সেইখিনি কৰোঁ পিছৰ বস্তুটো লওঁ
তেখেত এইটো হ'ল বাবাটো চিটিয়া। তেখেতে কৈছে ছাৰ মোৰ ষ্টোন একেবাৰে সৰু, মোৰ বয়স 20 বছৰ, অকণমান ডাঙৰ হোৱাটো বিচাৰোঁ, প্লিজ উপায় দিব। উপায় বুলি কোৱাৰ লগে লগে আপুনি ব্যায়াম কৰক, পুছ আপ কৰক, ক্ৰাঞ্চেছ কৰক, ৱাল আপছ কৰক, আপোনাৰ চেষ্ট প্ৰেছ উইথ ডাম্বেল যিটো আছে এনেকৈ শুই পিনে যিটো ডাম্বেল হেৰি কৰে সেইটো কৰক, চেষ্ট কণ্ট্ৰেকশ্যন কৰক, এই ধৰণৰ এক্সাৰচাইজসমূহ কৰক। তাৰপিছত গাখীৰ খাওক, আপুনি গৰু গাখীৰ ধৰণৰ কি এষ্ট্ৰজেন আৰু প্ৰ' এষ্ট্ৰজেনৰ মানে আৰু ৰিপ্ৰডাকশ্যন এনহেন্স কৰে, গতিকে গৰুৰ গাখীৰ কৰক, যিটো যিটোৱে আপোনাৰ ব্ৰেষ্ট টিচু আপোনাৰ স্তনৰ টিচুসমূহ গ্ৰ'থ হোৱাত সহায় কৰিব। সেউজীয়া শাক পাচলি খাওক, বিশেষকৈ আপোনাৰ যিবোৰত আইৰণ থাকে বা কেলছিয়াম থাকে এই ধৰণৰ শাক পাচলিসমূহ খাওক, যি আপোনাৰ মেল টেষ্টোষ্টেৰনত বাধা দিব, গতিকে সেইটো কৰি সেই ধৰণৰ খাওক। আপোনাৰ কাঠফল বা জাইফল খাই যাব পাৰে, মনোচেচুৰেট ফেট থাকে যিয়ে আপোনাৰ ব্ৰেষ্ট গ্ৰ'থ সহায় কৰিব, মানে কাঠফল বা জাইফলত থকা মেনোচেচুৰেট ফেটছে ব্ৰেষ্ট চেল গ্ৰ'থ হোৱাত সহায় কৰিব টিচুসমূহ। চৈ খাব পাৰে, তাৰপিছত আপুনি কি ধৰণৰ অন্তৰ্বাহ বা ব্ৰা পিন্ধিছে সেইটো এটা ডাঙৰ কথা, সেইটো চাব, মালিচ কৰিবলৈ চাব পাৰে। গতিকে এইখিনি কৰিলে নিশ্চয় আপুনি মই ভাবোঁ আপুনি উপকৃত হ'ব। পিছৰ প্ৰশ্নটো লওঁ, এইটো প্ৰশ্ন লৈছোঁ, এইটো প্ৰশ্ন হৈছে ইয়ানৰ ফকীয়ে। তেখেতে লিখিছে যে দাদা মোৰ দাঁতৰটো বাহিৰৰ পিনে ওলোৱা, মইতো কি উপায় কৈছে, সৰুতে আচলতে ধৰক বিভিন্ন ধৰণৰ অভ্যাসৰ ফলত অতিপাত মানে আঙুলি চুহি থকা বা অতিপাত আঙুলি কামুৰি থকা এই ধৰণৰ অভ্যাসৰ ফলত, বা যদি দাঁতৰ পাৰিটোৰ চাইজটো সৰু হয় বা আপোনাৰ তল পাৰিটো যদি সৰু হয়, এনেকুৱা বিভিন্ন কাৰণত দাঁত ডাঙৰ আৰু বাহিৰ পিনে ওলোৱা টাইপৰ হ'ব পাৰে। এতিয়া কি এইটো একচুৱেলি আপোনাৰ যদি অসুবিধা কি কাৰণে যদি আপুনি ভাবিছে এইটো আপোনাৰ দেখাত আপোনাক হেৰি কৰিছে, তেতিয়াহ'লে আপুনি কি কৰিব পাৰে, ইনভিজিবল অলিগনাৰ আপুনি ব্যৱহাৰ কৰি চাব পাৰে, না নতুবা আপোনাৰ অৰ্থডেণ্টিক ট্ৰিটমেণ্ট ল'ব পাৰে য'ত আপোনাৰ বাকেটছ আৰু ৱেয়াৰ্ছ ব্যৱহাৰ কৰি আপোনাক দাঁতটো সমান কৰাবলৈ চেষ্টা কৰা হয়, বা আপোনাৰ অৰ্থগনেটিক আপোনাৰ চাৰ্জাৰী কৰি এইটো সমস্যা সমাধান কৰি ল'ব পাৰে। পিছৰ প্ৰশ্নটো লৈছোঁ, এইটো প্ৰশ্ন লিখিছে দীপশিখা ৰাজবংশী। তেখেতে কৈছে মোৰ মুখত বহুত পিম্পুল ওলায়, কি কৰিম জনাবচোন। পিম্পুলৰ ওপৰতো মই এতিয়ালৈ মোৰ আচলতে চাগে গোটেইকেইটা আপোনাৰ প্ৰশ্ন মোৰ উত্তৰ হিচাপে গোটেইকেইটা ভিডিঅ'তে চাগে মই পিম্পুলৰ ওপৰত কৈছোঁ, তথাপি আপোনাৰ প্ৰশ্নৰ ভাগ 2 নম্বৰটোত আৰু ভাগ 5 নম্বৰটোত মই পিম্পুলৰ ওপৰত ভালেখিনি কৈছোঁ। তথাপি মোক মেইন পইণ্ট কেইটামান কৈ দিছোঁ, আপোনাৰ দৈনিক কমেও 2 বাৰকৈ মুখ ধোৱক, ফেচ ৱাশ্ব কৰক, কুমহীয়া পানীৰে মুখ ধুব পাৰে, বেছিকৈ জোৰে আপুনি বা ঘঁহি বা পিটিকৈ নাথাকিব পিম্পুলসমূহ। মুখ ধোৱাৰ পিছত আপোনাৰ ময়শ্চাৰাইজ কৰি ল'ব ছালটো, মুখখন বাৰে বাৰে চুই নাথাকিব, চুলি ৰেগুলাৰ চুলি ধুব, চুলি যাতে মুখত ঘঁহনি খাই নাথাকে সেইটোৰ পৰা আপুনি সতৰ্ক হ'ব। হেভি মেকআপ নকৰিব, আপোনাৰ বাহিৰত ওলাই গ'লে আপোনাৰ অইল ফ্ৰী ছানস্ক্ৰীন ব্যৱহাৰ কৰিব, বা আপোনাৰ পানী বেছিকৈ খাব, ফ্ৰেছ ফল মূল, সতেজ শাক পাচলি, ফল মূল এইধৰণৰ খাব, যোগা মেডিটেশ্যন নিয়মিত কৰিব, মই ভাবোঁ আপুনি উপকৃত নিশ্চয় হ'ব। পিছৰ প্ৰশ্নটো লৈ লওক, এইটো প্ৰশ্ন কৰিছে আপোনাৰ মইনা শৰ্মাই। তেখেতে কৈছে কাম কৰিলে ভাগৰ লাগে, মুখেৰে বেছিকৈ উশাহ লৈ থাকিব লগা হয়, অৰ্থাৎ কাম কৰিলে ভাগৰ লাগে কাৰণ তেখেতে মুখেৰে উশাহ ল'ব লগা হয়। বিভিন্ন কাৰণত এনেকুৱা ধৰণৰ ভাগৰ লাগিব, আপুনি দুৰ্বল হ'ব পাৰে, যদি টোপনি ক্ষতি হয়, যদি আপোনাৰ এনিমিয়া হৈ আছে, তেজৰ পৰিমাণ কম আছে, যদি আপোনাৰ ডায়েবেটিছ আছে, যদি আপোনাৰ থাইৰয়ডৰ সমস্যা আছে, যদি আপোনাৰ হাৰ্টৰ প্ৰব্লেম আছে, যদি আপোনাৰ টোপনিত আপোনাৰ ছাফিচিয়েণ্ট অক্সিজেন নাপায়, অৰ্থাৎ শ্লিপ এনেৰিয়া হৈ আছে, তাৰপিছত আপোনাৰ ডিপ্ৰেশ্যনত থাকিলে, এনেকুৱা বিভিন্ন কাৰণত আপোনাৰ ভাগৰ লাগিব পাৰে কাম কৰিলে। প্ৰথম কথা, আপুনি খাদ্য কি ধৰণে খাদ্য খাইছে সুষম আহাৰ গ্ৰহণ কৰক, প্ৰটিনজাতীয় বিশেষকৈ আঁহজাতীয় খাদ্য, যিবোৰ খাদ্যত ভিটামিন থাকে, আইৰণ থাকে, এনেকুৱা ধৰণৰ খাদ্যসমূহ গ্ৰহণ কৰক, নিয়মিত ব্যায়াম কৰক, তাৰপিছত আপোনাৰ পানী বেছিকৈ খাওক, নিয়মিত ব্যায়াম কৰাৰ ফলত আপোনাৰ কি হ'ব, এনাৰ্জি বুষ্ট হ'ব, এণ্ড্ৰফ্ৰেছিছ ৰিলিজ হয় ব্যায়াম কৰিলে, তাৰ ফলত এনাৰ্জি বুষ্ট হ'ব, টোপনি ক্ষতি কৰক, টোপনি ক্ষতি নকৰিব, হাইড্ৰেট পানী বেছিকৈ খাওক, যেতিয়া আপোনাৰ হাইড্ৰেট কৰি ৰাখিব, কেফিনজাতীয় ধূমপানজাতীয় মদজাতীয় এনেকুৱা ধৰণৰ মাদক দ্ৰব্যসমূহ সম্পূৰ্ণৰূপে ত্যাগ কৰক। আপোনাৰ টোপনি ক্ষতি সাধাৰণতে বহু ক্ষেত্ৰত এনেকুৱা হয় যে আপুনি কমফৰ্টেবল বিছনা যদি নাপায়, কমফৰ্টেবল গাৰু যদি নাপায়, আপোনাৰ যদি কাপোৰখিনি ভাল হেৰি নহয়, গতিকে সেনেকুৱা কাৰণত আপুনি টোপনি ক্ষতি হ'ব পাৰে, গতিকে সেইটো আপুনি নিশ্চিত হৈ থাকক, আপুনি নিজৰ বিছনাখনেই ব্যৱহাৰ কৰক, আপোনাৰ লুজ কাপোৰ পিন্ধিব হওঁতে চকুত আপোনাৰ আই মাস্ক লৈ শুব পাৰে, আপোনাৰ এইখিনি যদি কৰে আপুনি টোপনি নিশ্চয় ভাবো টোপনি ক্ষতিৰ কাৰণে যদি হৈছে টোপনি ক্ষতিটো নহ'ব। তাৰপিছত আপোনাৰ যোগা কৰক, নিয়মিত মেডিটেশ্যন কৰক, যদি আপোনাৰ এলাৰ্জি আছে
কি কারণে এলার্জি হয়েছে, কি কি বস্তু খালে বা কি বস্তু সংস্পর্শত আহিলে আপনার এলার্জি হয়, সেইসমূহের পর আপনি আঁতরত থাকব, কোনো ধরনের চাপ নলব, কম কমক খাব, বেশিবার খাব, কম কমক খাই বেশি বারে বারে খাব লাগিলে রিল্যাক্স মাইন্ডত থাকিব, কোনো ধরনের চাপ নলব। যদি কিবা রোগ আছে, যে ধর আগতে কিছুখিনি কইছো যে যে কারণে হবো এনিমিয়াই হোক, হার্টর প্রবলেমে হোক, বা এনেকা যদি ডায়াবেটিসে হোক, এধরনের রোগ আছে, সেই রোগসমূহ আপনি চিকিৎসা করব। থাইরয়েডের সমস্যা যদি আছে, কিডনির সমস্যা যদি আছে, লিভারের সমস্যা আছে, যদি এইখানে আপনি চিকিৎসা করাই লোক। তারপর ওজন যদি বেশি আপনি ওজন নিয়ন্ত্রণ করব, নিশ্চয় আপনি মনে হব আপনি আপনার এনার্জি বুস্ট হব। পিছর বস্তু লো, এই বস্তু লিখেছে দর্শনা দত্তই, তখন হাই স্যার মোট প্রায় ঘনাই কঁকালের বিষ হয়, কি করব পারুন? কঁকালের বিষ বলে কোয়ার কারণে কঁকালের বিষ বিভিন্ন কারণ হবো পড়ে, তারপর ইন্টারভার্টিব্রেট ডিস্ক ড্যামেজ যদি হয়, নার্ভ কম্প্রেশনের কারণে হবো পড়ে, জয়েন্টত প্রপার যদি মুভমেন্ট নহয় তেতিয়া হবো পড়ে, আপনার মাসল ড্যামেজ হলে বা কঁকালত আঘাত পেলে আপনার হবো পড়ে, লিগামেন্টত যদি কিনা কারণ এফেক্ট হয়েছে তেতিয়া হবো পড়ে, আপনার গধুর বস্তুকে উঠাবলগা হলে, লিফটিং করবলগা হলে হবো পড়ে, কঁকালত অতিপাত যদি চাপ পড়ে তেতিয়াও হবো পড়ে, আপনার ট্রমা হলে হবো পড়ে, আপনার যদি আর ডিফর্মিটির কারণে হবো পড়ে, অটো ইমিউন ডিজিজ থাকলে হবো পড়ে, আপনার গট বা এনেকা ধরনের বিভিন্ন কারণত আপনার কঁকালের বিষ হবো পড়ে। অতিমাত্রা বহি বা শুই না থাকব, যি মুদ্রাত বহিছে বা শুইছে বা কি সেইটো বড় ডাঙর কথা, আপনি কি মুদ্রাত আপনি বহিছে, কি মুদ্রাত শুইছে, বা ব্যায়াম কেন করেছে, ব্যায়ামে যদি প্রপারলি হওয়া নাই, সেই ধরনের গতি আপনি ফিজিওথেরাপিস্টর ওর চাপিব পারে, ফিজিওথেরাপিস্টক লগ করব পারে, কোনো ধরনের চাপ নলব, এংজাইটি ডিপ্রেশনের সম্পূর্ণ আঁতরত থাকবে, ফ্লেক্সিবিলিটিটো বড় ডাঙর কথা, ফ্লেক্সিবিলিটিটো মেইনটেইন করব, আপনার হিট দি চাব পারে, আপনি কঁকালত হিটব্যাগ ইউজ করব পারে, বা আপনার যদি ফুলিছে আইস এপ্লাই করে চাব পারে, আপনার যদি ওজন বেশি, ওজন নিয়ন্ত্রণ করব, এইটা একটা কথা আছে, কঁকালত যদি অতিপাত চাপ পড়ে থাকি পারে, তারপর আপনার যদি আপনার আপনি কি এক্সারসাইজ করে চাব পারে, কি করব, আপনি ভালকে বিছনাখান বহি পিনে আপনার গাৰুটো আপনার ভরি তলত দি পিনে আঁঠুর যেখানে ঠাই আছে সেইখানে ঠাইত আপনি গাৰুটো দিয়ে ধরনের করে চাব পারে, বা যদি বেঁকাক আপনি হয়েছে ভরি দুখনের মাজত আঁঠুর অংশখানিত আপনি গাৰুটো দি পিনে এনেকে চাব পারে, আপনি ধূমপান যদি অভ্যাস আছে ত্যাগ করব, আপনার মেডিটেশন, যোগা, আপনার ডিপ ব্রিথিং, এই উশাহটো দীঘলক লৈ এই দিয়া, এই ধরনের এক্সারসাইজ করক, এই ধরনের করক, মনে ভাবো আপনি কঁকালের বিষয়ের উপশম পাব। আর যদি বেশি হয়েছে আপনি এবার এক্স রে করাই চাব পারে, অর্থসার্জনের সঙ্গে দেখাই পিনে বা চিকিৎসকের সুচিকিৎসকের পরামর্শ লো। আজিলে এইখানে প্রশ্নই থাকিল, পরবর্তী পর্যায়ত মানে আকো আপনার প্রশ্নসমূহ লো আহিম। ধন্যবাদ, নমস্কাৰ।